আমি ৰহা আঞ্চলিক ছাত্ৰ সন্থাই তীব্ৰভাৱে গৰিহণা দিছোঁ, ধিক্কাৰ দিছোঁ। আৰু এটা কথা অসমবাসীয়ে দেখিছে যে নিৰ্বাচনৰ ঠিক পিছতে প্ৰতিটো অত্যাৱশ্যকীয় বস্তুৰ দামেই বৃদ্ধি হৈছে, মূল্য বৃদ্ধি হৈছে। আৰু তাৰ পিছতে কি কৰিছে, একদম এফালৰ পৰা বস্তুৰ দাম বঢ়াই গৈ আছে। আৰু এতিয়া সদ্যহতে আপোনাৰ টোল টেক্স বঢ়াইছে 3-5%। এতিয়া ইয়াত চাওক, ইয়াত যে বহুত ধনী মানুহৰে চাৰিচকীয়া আছে, তেওঁলোকে অহা যোৱা কৰে, সেইটোতো নহয়। এইফালে আপোনাৰ ট্ৰাক হওক, বাছ হওক, তে আমাৰ দুখীয়া দৰিদ্ৰ মানুহটো এইফালে অহা যোৱা কৰে। বাছত হওক, ট্ৰাকত আমাৰ খাদ্য বস্তু আহে, তে প্ৰতিটো বস্তুৰ দামেইতো বাঢ়িব। আল্টিমেট আমি সকলোৱে আকৌ আমাৰ মাধমাৰ খাম। আৰু এটা চূড়ান্ত হেৰি হৈছে যে সকলোৱে গমাইছে যে অসমত বৰ্তমান আপোনাৰ বানপানীৰ সৃষ্টি হৈছে, আৰু এই বানপানীৰ সময়ছোৱাতে বিশেষকৈ অসমত টোল টেক্সটো বৃদ্ধি কৰিব নালাগিছিল বানপানীৰ পৰিপ্ৰেক্ষিতত। আৰু এতিয়াতো মানুহৰ মানে নজল নথল অৱস্থা হৈছে, কাৰো একো অৱস্থা নাই, বহুত মানুহ এতিয়া ঘৰত থাকিব পৰা অৱস্থা নাই, এতিয়া আপোনাৰ ৰাস্তাত আছে। সেই মুহূৰ্তত তেওঁলোকে টোল টেক্স বৃদ্ধি কৰি, মূল্য বৃদ্ধি কৰি মানে আমাৰ অসমীয়া ৰাইজক তেওঁলোকে কি কৰিব বিচাৰিছে? আৰু তেওঁলোক যদি সঁচাকৈ জনসাধাৰণৰ মংগল চিন্তা কৰে, টোল টেক্স কমাব লাগে, আৰু যিবোৰ অত্যাৱশ্যকীয় সামগ্ৰী আছে তাৰো মূল্য কমাব লাগে। আৰু সদৌ অসম ছাত্ৰ সন্থাই নিৰন্তৰভাৱে ধাৰাবাহিকভাৱে আন্দোলন কৰি আহিছে, কিন্তু আমাৰ চৰকাৰখনক গা লৰা নাই। তাৰপৰা এইটোৱে বুজা যে মানে জনসাধাৰণে যি কৰক কৰি থাক, চৰকাৰৰ গা নলৰে। তে এইখন একদম মানে সাংঘাতিক চৰকাৰ এখন আমি পাইছোঁ, যাৰ নেকি মানে ৰাইজৰ প্ৰতি সম্পূৰ্ণ পিঠি দি নিজৰ স্বাৰ্থ পূৰণ কৰা এখন চৰকাৰ পাইছে। বাণিজ্যিক বাহনসকলৰ শুল্কৰ বৃদ্ধি হোৱাৰ লগতে তেওঁলোকৰ ভাড়া তথা সামগ্ৰীসকল নিশ্চয় তাৰ ফলতো আমি চাওক, জনসাধাৰণ আমাৰ যিবোৰ হিতাধিকাৰী আছে, যিসকলৰ একাউণ্টত পইচা সোমাই থাকে, তেওঁলোকতো মাধমাৰ খাই আছে যে ধনী মানুহে যে ইয়াত টোল টেক্স দিব সেইটো নহয়। আৰু আল্টিমেট আমি সকলোৱে মাৰ খাম, আৰু সেইটো এই ক্ষেত্ৰত কিন্তু অসম চৰকাৰ, ভাৰত চৰকাৰৰ কৰণীয় আছে।